Hello everyone, welcome to Study Insight. পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক ষ্টাডি ইনসাইটলৈ। আৰু আজি আমি ডিছকাছ কৰিম অৰুণাচল প্ৰদেশ ষ্টেটৰ জুলাই মাহৰ কাৰেণ্ট এফেয়াৰ্ছ। এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হয় ফৰ এভৰি এক্সামিনেশ্যন অফ দ্য নৰ্থ ইষ্ট ইণ্ডিয়া। নৰ্থ ইষ্ট ইণ্ডিয়াৰ যিমানখিনি এক্সাম হয় প্ৰতিটো ষ্টেটৰ, সেই গোটেইখিনি এক্সামছৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট। কিয়নো অকল আমি যোনটো ষ্টেটৰ এক্সামিনেশ্যন দিওঁ সেইটো ষ্টেটৰে কাৰেণ্ট এফেয়াৰ্ছ আহে তেনেকুৱা একো কথা নহয়। আৰু নৰ্থ ইষ্ট ইণ্ডিয়া এজ এ হোল এটা ৰিজন হয় আৰু এই ৰিজনটোৰ ইম্পৰ্টেঞ্চ বহুত বেছি। আৰু নৰ্থ ইষ্ট ইণ্ডিয়া এজ এ ৰিজন বহুত ইম্পৰ্টেণ্ট ৰোল প্লে কৰে ফৰ দ্য ৰেষ্ট অফ ইণ্ডিয়া। চ' সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট। আমি এই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ পাম অৰুণাচল প্ৰদেশৰ বহুত ইম্পৰ্টেণ্ট ঘটনাখিনি জুলাই মাহৰ। এইটো এটা নতুন ছিৰিজ হয় নৰ্থ ইষ্ট ইণ্ডিয়া কাৰেণ্ট এফেয়াৰ্ছ বুলি, আৰু ইয়াতে আমি গোটেই 7খন ষ্টেটৰে কাৰেণ্ট এফেয়াৰ্ছ ডিছকাছ কৰিম প্ৰতিটো মাহৰ। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত আপোনালোকক জনাই থ'ব বিচাৰিছোঁ যে আমাৰ এইবোৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছ হয়, আৰু আপোনালোকে যদি আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছ ফ'ল' নাই কৰা তেতিয়াহ'লে কাইণ্ডলি ফ'ল' কৰি ল'ব পাৰে। আমি ইয়াতে ভিডিঅ'ছৰ আপডেট আৰু কাৰেণ্ট এফেয়াৰ্ছৰ আপডেট দি থাকোঁ। চ' মোৰ নাম ৰজত পল আৰু মই আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ ষ্টাডি ইনসাইটলৈ। নাও লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। Question number 1. Border Roads Organization plans to invest how much investment to build roads in Arunachal Pradesh in 2022? 2022 চনত বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনে কিমান টকা ইনভেষ্ট কৰিব ৰোড বনাবলৈ অৰুণাচল প্ৰদেশত? আৰু উত্তৰটো হ'ল 1400 crore, 1400 কোটি টকা। নেক্সট কুৱেশ্যন, ৱৰ্ল্ড পপুলেশ্যন ডে ইজ অবজাৰ্ভড অন? আৰু উত্তৰটো হ'ল 11 জুলাই, 11 জুলাই। Next question, Union Law and Justice Minister Kiren Rijiju said dash crore cases are pending in Indian courts. Union Law আৰু Justice Minister Kiren Rijiju ক'লে যে কিমান crore cases pending পৰি আছে ইণ্ডিয়ান কোৰ্টছত, আৰু উত্তৰটো হ'ল 5 crore। Next question, 87th birthday of the 14th Dalai Lama was on? বৰ্তমান যোনজন তিবেতৰ ধৰ্মগুৰু দলাই লামা, তেখেতে হয় 14 নম্বৰ দলাই লামা, আৰু তেখেতৰ 87th বাৰ্থডে কোন দিনা আছিল? আৰু উত্তৰটো হ'ল 6 জুলাই, 6 জুলাই। নেক্সট কুৱেশ্যন, হুইচ কমিউনিটি এক্ৰছ দ্য ষ্টেট অফ অৰুণাচল চেলিব্ৰেটেড হাৰ্ভেষ্ট ফেষ্টিভেল ড্ৰী? কোন কমিউনিটিয়ে চেলিব্ৰেট কৰি ড্ৰী ফেষ্টিভেল অৰুণাচল প্ৰদেশত? আৰু উত্তৰটো হ'ল আপাতানি। আপাতানি এটা ট্ৰাইব হয়। নেক্সট কুৱেশ্যন, a bamboo handicraft jewellery and utility production and training center was inaugurated in which district of Arunachal Pradesh? বাঁহৰ হেণ্ডিক্ৰাফ্ট জুৱেলাৰী আৰু ইউটিলিটি প্ৰডাকশ্যন আৰু এটা ট্ৰেইনিং চেণ্টাৰ ইনাগ্ৰেট কৰা হ'ল কোনটো ডিষ্ট্ৰিক্টত অৰুণাচল প্ৰদেশৰ? আৰু উত্তৰটো হ'ল পাপুমপাৰে, পাপুমপাৰে ডিষ্ট্ৰিক্ট অফ অৰুণাচল প্ৰদেশ। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট আৰ্টিফিচিয়েল লেক ইন দ্য ষ্টেট এণ্ড এ ছিগনিফিকেণ্ট ৱাটাৰ কনজাৰ্ভেশ্যন প্ৰজেক্ট ইজ আণ্ডাৰ গোয়িং নেম? অৰুণাচল প্ৰদেশৰ প্ৰথম আৰ্টিফিচিয়েল লেক, আৰু তাতে এটা ৱাটাৰ কনজাৰ্ভেশ্যন প্ৰজেক্ট চলি আছে, আৰু সেই প্ৰজেক্টটোৰ নাম কি? সেই প্ৰজেক্টটোৰ নাম হ'ল দ্য শিখে লেক প্ৰজেক্ট, আৰু সেই লেকটোৰ নাম হ'ল শিখে লেক। নেক্সট কুৱেশ্যন, তাৰিন ফিছ ফাৰ্ম, দ্য অল্ডেষ্ট ফিছ ফাৰ্ম ইন জিৰ' অৰুণাচল প্ৰদেশ উইল গেট এ নিউ পাৰ্ক ইন দ্য ফাৰ্ম নেম, আৰু সেই পাৰ্কটোৰ নাম কি? আৰু উত্তৰটো হ'ল তাৰিন একুৱা পাৰ্ক, তাৰিন একুৱা পাৰ্ক। নেক্সট কুৱেশ্যন, Arunachal Pradesh was adjudged one of the dash in the state's startup ranking 2021 as per ranking. Arunachal Pradesh startup ranking 2021 কোনটো গ্ৰুপত আছিল আৰু সেইটো গ্ৰুপৰে এটা ভাল ৰেংক পাবলৈ সক্ষম হৈছিল? আৰু উত্তৰটো হ'ল লিডাৰ্ছ গ্ৰুপ। নেক্সট কুৱেশ্যন, দ্য ষ্টেট কিকড অফ ইটছ ফাৰ্ষ্ট অন্টাৰপ্ৰিনৰশ্বিপ ডেভেলপমেণ্ট চেলেঞ্জ ইন? অৰুণাচল প্ৰদেশে প্ৰথম অন্টাৰপ্ৰিনৰশ্বিপ ডেভেলপমেণ্ট চেলেঞ্জ কোনটো ইয়াৰত ষ্টাৰ্ট কৰিছিল? আৰু উত্তৰটো হ'ল August 2020. Next question, the state inaugurated the Arunachal Pradesh Innovation and Investment Park in? কোনটো ইয়াৰত অৰুণাচল প্ৰদেশে ইনগ্ৰেট কৰিছিল অৰুণাচল প্ৰদেশ ইনোভেশ্যন এণ্ড ইনভেষ্টমেণ্ট পাৰ্ক? আৰু উত্তৰটো হ'ল August 2021। আৰু কোনটো ইয়াৰত অৰুণাচল প্ৰদেশে ষ্টাৰ্ট কৰিছিল নিজৰ ষ্টাৰ্টআপ পলিচি আণ্ডাৰ দ্য অৰুণাচল প্ৰদেশ ইনোভেশ্যন এণ্ড ইনভেষ্টমেণ্ট পাৰ্ক? আৰু এইটোৰ উত্তৰটো হ'ল June 2022. Next question, which team defeated Arunachal at the Hero Junior Under-17 Women's National Football Championship by 5-0 in the semi-final in Guwahati, Assam? কোনটো টিমে ডিফিট কৰিলে অৰুণাচল প্ৰদেশক এট দ্য জুনিয়ৰ Under-17 Women's National Football Championship by 5-0?
আৰু উত্তৰটো হ'ল দাদৰা এণ্ড নগৰ হাভেলী। দাদৰা এণ্ড নগৰ হাভেলী এটা ইউনিয়ন টেৰিটৰী হয়। Next question. PHE&WS Minister Wangki Lowang inaugurated 4 government infrastructure here in Tirap district in the presence of government officers, panchayat leaders, chiefs, gauburas and others. Name. Public Health Engineering আৰু Water Supply Minister Wangki Lowang inaugurate কৰিলে 4টা government infrastructure ক'ত Tirap districtত আৰু সেই 4টা project কি আৰু উত্তৰটো হ'ল Sub Treasury Office দেওমালিত, Police Barrack at Dirak Gate আৰু 2টা 25 মিটাৰৰ span bridge from Mopaya to Kenon. Next question. The Arunachal Pradesh State Transport Services started a newly daily passenger bus service between dash and dash from July 1. Our উত্তৰটো হ'ল Depi village under Lei Bengo in Ruskin subdivision and Pasighat in East Siang district. Next question. An SBI Sanjeevani clinic on wheels, a mobile medical unit project of the SBI Foundation, was flagged off by the SBI Tinsukia Assam Regional Manager Susanta Chakraborty from Dash in Tirap district. SBI Sanjeevani Clinic on Wheels এটো এটা মোবাইল মেডিকেল ইউনিট হয় SBI ফাউণ্ডেশ্যনৰ আণ্ডাৰত। এইটো ষ্টাৰ্ট কৰা হৈছে টিৰাপ ডিষ্ট্ৰিক্টত। চ' টিৰাপ ডিষ্ট্ৰিক্টৰ কোনটো জেগাত এইটো ষ্টাৰ্ট কৰা হৈছে আৰু উত্তৰটো হ'ল খেতি ভিলেজ। নেক্সট কুৱেশ্যন. টিচিং অফ দ্য হুইচ লেংগুৱেজ হেজ ষ্টাৰ্টেড ইন দ্য স্কুলছ ইন দ্য তাগিন ইনহেবিটেড এৰিয়াজ অফ আপাৰ সুবনচিৰি ডিষ্ট্ৰিক্ট আৰু উত্তৰটো হ'ল তাগিন লেংগুৱেজ। Next question. Teachers from 12 private schools of Upper Subansiri district were trained in the Dash language, which is being introduced as the third language in the district. Our uttortu hol Tagin language. Tagin language to Upper Subansiri district or third language hisabe mainota pale. Aru hei karone Tagin language 12টা private school or teachers bilakok hikoa hoise man train kora hoise. Aru Tagin language to Upper Subansiri district or beleg schoolot এতিয়াৰ পৰা পঢ়োৱা হ'ব। Next question. Farmers from Arunachal Pradesh bagged 4 out of 6 awards for the year 2019-20 and 2021 for large cardamom production at the International Buyers Sellers Meet and Spices Conclave in Assam. Name. Arunachal Pradeshৰ খেতিয়কে 6টাৰ ভিতৰত 4টা এৱাৰ্ড জিকিবলৈ সক্ষম হৈছে। ক'ত International Buyers Sellers Meet and Spice Conclave যোনটো অসমত হৈছিল। চ' কোন খেতিয়কে এৱাৰ্ডখন জিকিলে? প্ৰথমটো হ'ল নীলম ঝিল, ফাৰ্ষ্ট প্ৰাইজ পালে 2019-20 কাৰণে। ছেকেণ্ড হ'ল নাগুৰাং য়ামে, ছেকেণ্ড প্ৰাইজ পালে ওমেন কেটেগৰীত 2021 ইয়াৰত। জোৰাম তামিন ছেকেণ্ড প্ৰাইজ পালে 2021-22 ইয়াৰৰ বাবে। আৰু আসাথি ডেলে ফাৰ্ষ্ট প্ৰাইজ পালে 2020-2021ৰ বাবে। নেক্সট কুৱেশ্যন. দ্য অৰুণাচল প্ৰদেশ ষ্টেট ট্ৰান্সপৰ্ট ছাৰ্ভিচেছ will resume interstate bus service between Itanagar and Dash State from July 3 onwards. Arunachal Pradesh State Transport Services আকৌ এবাৰ resume কৰিলে interstate bus services ইটানাগৰৰ পৰা কোনটো ষ্টেট লৈকে আৰু উত্তৰটো হ'ল নাগালেণ্ড। ইটানাগৰৰ পৰা নাগালেণ্ড। নেক্সট কুৱেশ্যন. দ্য অৰুণাচল প্ৰদেশ গভৰ্ণমেণ্ট inked a tripartite memorandum of understanding under 3-year partnership 2022-2025 with the Dash and an organization for a large-scale transformation in school education. Name. Arunachal Pradesh government এটা এগ্ৰিমেণ্ট সাইন কৰিলে 3 বছৰৰ কাৰণে 2022ৰ পৰা 2025 লৈকে এটা অৰ্গেনাইজেশ্যনৰ লগত আৰু এটা ইণ্ডিয়ান গভৰ্ণমেণ্টৰ বডিৰ লগত কিহৰ বাবে স্কুল এডুকেশ্যনটো ট্ৰান্সফৰ্ম কৰাৰ কাৰণে। চ' উত্তৰটো হ'ল নীতি আয়োগ। অৰুণাচল প্ৰদেশ নীতি আয়োগ আৰু এটা অৰ্গেনাইজেশ্যনে 3 বছৰৰ কাৰণে এটা এগ্ৰিমেণ্ট সাইন কৰিলে আৰু তাৰে ভিতৰত স্কুল এডুকেশ্যনটো ট্ৰান্সফৰ্ম কৰা হ'ব ভালদৰে। 3000টা গভৰ্ণমেণ্ট স্কুলক ভালকৈ এনহেঞ্চ কৰা হ'ব আৰু তাত ট্ৰান্সফৰ্মেশ্যন কৰা হ'ব আৰু এইটো বেনিফিট পাব 2 লাখ স্কুল চিলড্ৰেনে। নেক্সট কুৱেশ্যন. এ ডিভাইচ হেজ বিন ডেভেলপড টু ট্ৰেক এণ্ড লোকেট মিছিং মিথুনছ। দ্য ডিভাইচ হেজ বিন ডেভেলপড বাই জিকাম পানৰ, দ্য ডিজিজ ইনভেষ্টিগেশ্যন অফিচাৰ এট আলো ইন ৱেষ্ট চিয়াং ডিষ্ট্ৰিক্ট এণ্ড Tadang Tamut, a মিথুন rearer from Siang district. Name the device. মিথুন এটা গৰুৰ নিচিনা দেখিবলৈ এনিমেল হয়। সেই এনিমেলটো যেতিয়া পাহাৰত যায় তেতিয়া বহুত টাইম হেৰাই যায়, বিচাৰি নাপায়। চ' তাৰ বাবে এটা GPS ট্ৰেকিং ডিভাইচ বনোৱা হৈছে আৰু এই GPS ট্ৰেকিং ডিভাইচটো বনালে জিকাম পানৰে। তেখেতে এজন ডিজিজ ইনভেষ্টিগেশ্যন অফিচাৰ হয়। এতিয়া বৰ্তমান তাৰ পষ্টিং আলো, এইটো ৱেষ্ট চিয়াং ডিষ্ট্ৰিক্টত আহে। আৰু এজন ব্যক্তি যোনে মিথুন পোহে, তাৰ নাম হ'ল তাদাং তামুত। চ' এই ডিভাইচটোৰ নাম কি? এই ডিভাইচটোৰ নাম হ'ল মিথুন ট্ৰেকিং কলাৰ। মিথুন ট্ৰেকিং কলাৰ। নেক্সট কুৱেশ্যন.
Health Minister Alo Libang inaugurated a public information and facilitation center in which district? Health Minister Alo Libange inaugurate কৰিলে এটা পাব্লিক ইনফৰমেশ্যন আৰু ফেচিলিটেশ্যন চেণ্টাৰ কোনটো ডিষ্ট্ৰিক্টত? আৰু উত্তৰটো হ'ল আপাৰ চিয়াং ডিষ্ট্ৰিক্ট। আপাৰ চিয়াং ডিষ্ট্ৰিক্ট। নেক্সট কুৱেশ্যন, নামদফা নেশ্যনেল পাৰ্ক এণ্ড টাইগাৰ ৰিজাৰ্ভ ইজ ইন হুইচ ডিষ্ট্ৰিক্ট? নামদফা নেশ্যনেল পাৰ্ক আৰু টাইগাৰ ৰিজাৰ্ভ কোনটো ডিষ্ট্ৰিক্টত আছে? আৰু উত্তৰটো হ'ল চাংলাং ডিষ্ট্ৰিক্ট। আৰু নামদফা নেশ্যনেল পাৰ্ক ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰৰ ভিতৰত 4 নম্বৰ ডাঙৰ নেশ্যনেল পাৰ্ক হয়। Next question, a memorandum of understanding for air fiber connectivity for providing internet service and 3G network in Mechukha and Tato under the viability gap funding for improving digital connectivity by the Arunachal Pradesh government has been signed between the Information Technology and Communication Department and dash name. এটা এগ্ৰিমেণ্ট সাইন কৰা হৈছে অৰুণাচল প্ৰদেশ গভৰ্ণমেণ্টৰ ইনফৰমেশ্যন টেকনলজি আৰু কমিউনিকেশ্যন ডিপাৰ্টমেণ্টৰ লগত এটা কোম্পানীৰ লগত, আৰু এইটোৰ জৰিয়তে অৰুণাচল প্ৰদেশে প্ৰভাইড কৰিব 3G কানেক্টিভিটি মেচুকাত আৰু টাটোত। মেচুকা এটা বহুত ডাঙৰ টুৰিজিম এট্ৰেকশ্যনো হয় আৰু টাটো ভিলেজো। চ' তাতেই ইণ্টাৰনেটখন প্ৰভাইড কৰিবলৈ অৰুণাচল প্ৰদেশ গভৰ্ণমেণ্টে কোনটো কোম্পানীৰ লগত লগ লাগি মেলি ইণ্টাৰনেট ছাৰ্ভিচটো প্ৰভাইড কৰিম বুলি ভাবিছে, আৰু তাৰ কাৰণে এটা এগ্ৰিমেণ্টটো চাইন কৰিলে। আৰু উত্তৰটো হ'ল BSNL, ভাৰত সঞ্চাৰ নিগম লিমিটেড। নেক্সট কুৱেশ্যন, দ্য অৰুণাচল প্ৰদেশ এগ্ৰিকালচাৰ মাৰ্কেটিং বোৰ্ড launched a program named Dash which is aimed at meeting the demand for fresh fruits and vegetables by the Indian Army posted in the coming sector. অৰুণাচল প্ৰদেশ এগ্ৰিকালচাৰ মাৰ্কেটিং বোৰ্ডে লঞ্চ কৰিলে এটা প্ৰগ্ৰাম, আৰু এই প্ৰগ্ৰামটোৰ জৰিয়তে ইণ্ডিয়ান আৰ্মিক প্ৰভাইড কৰিব ফ্ৰেছ ফ্ৰুটছ আৰু ভেজিটেবলছ, যোনবোৰ ইণ্ডিয়ান আৰ্মি পাৰ্চনেলে পোষ্টেড আছে কামিং ছেক্টৰত। কামিং ছেক্টৰ ইণ্ডিয়া আৰু চাইনা বৰ্ডাৰৰ মাজত আহে, বহুত হিলি ৰিজন হয়, তাতে যোৱা অহা কৰা বহুত টাফ। চ' এই মিছনটোৰ নাম কি? এই মিছনটোৰ নাম হ'ল মিছন কৃষি বীৰ। মিছন কৃষি বীৰ। নেক্সট কুৱেশ্যন, Arunachal Literature Festival to be held at dash from 3rd to 5th November 2022. Arunachal Literature Festival ক'ত হ'ব? আৰু উত্তৰটো হ'ল নামচাই, য'তে নামচাই ডিক্লেৰেশ্যনখন চাইন কৰা হৈছিল অসম আৰু অৰুণাচলৰ বৰ্ডাৰ ডিছপিউটৰ। চ' এয়া আছিল আজিৰ ভিডিঅ'। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগি থাকে কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নিশ্চয় জনাব কমেণ্ট ছেকশ্যনত কেনেকুৱা হৈছে। আৰু আপোনালোকে যদি মোক কণ্টেক্ট কৰিব বিচাৰে তেতিয়াহ'লে এইটো মোৰ ফেচবুক পেজ ID, তাতে গৈ মেলি আপোনালোকে মোৰ লগত কণ্টেক্ট কৰিব পাৰিব। আৰু এইটো পেজত মই বিভিন্ন এক্সামছৰ আপডেট আৰু কাৰেণ্ট এফেয়াৰ্ছৰ আপডেট দি থাকোঁ। চ' থেংক ইউ ফৰ মেকিং মি এ পাৰ্ট অফ ইয়ৰ ডে। হেপী লাৰ্ণিং। গড ব্লেছ ইউ অল।